মঙলদৈৰ সাংসদ কোন? ৰমেন ডেকা নে দিলীপ শইকীয়া? মঙলদৈ লোকসভাত বিজেপিৰ হাই ভল্টেজ যুঁজ। বৰ্তমানৰ সাংসদ ভাৰ্চেছ প্ৰাক্তন সাংসদ। মঙলদৈৰ বৰ্তমান সাংসদ কোন? মঙলদৈৰ বৰ্তমানৰ সাংসদ দিলীপ শইকীয়া। কিন্তু শেহতীয়াকৈ প্ৰাক্তন সাংসদ ৰমেন ডেকাৰ কিছু কাম কাজ দেখিলে আপুনিও আচৰিত হ'ব, আপুনিও ভাবিবলৈ বাধ্য হ'ব, আচলতে মঙলদৈৰ সাংসদ কোন? ৰমেন ডেকা নে দিলীপ শইকীয়া? প্ৰথমে মন কৰক কেইঘণ্টামান পূৰ্বে সামাজিক মাধ্যমত ৰমেন ডেকাই দিয়া এই ফেচবুক পষ্টটিলৈ। সাংসদ পুঁজিৰ ধন বিলাইছে প্ৰাক্তন সাংসদ ৰমেন ডেকাই। দুদিন পূৰ্বে আন এটি আপডেটত কভিডৰ সময়ত পাবলগীয়া সাংসদ পুঁজিৰ ধন মুকলি হোৱা বুলি আন এক আপডেটো দিছিল প্ৰাক্তন সাংসদ ডেকাই। একে সময়তে ইখনৰ পিছত সিখন দলীয় কাৰ্যকৰ্তাৰে বৈঠকো অব্যাহত ৰাখিছে মঙলদৈ সংসদীয় সমষ্টিৰ প্ৰাক্তন সাংসদগৰাকীয়ে। এতিয়া আহোঁ ৰৌতাৰ এই বৈঠকখনত। এই বৈঠকত ৰমেন ডেকাৰ উপস্থিতিত বিজেপি কাৰ্যকৰ্তাই মুকলিকৈ বৰ্তমানৰ সাংসদ দিলীপ শইকীয়াক উন্নয়নত চিৰ আখ্যা দিছে, নিৰ্বাচন জিকি কাৰ্যকৰ্তালৈ পিঠি দিয়াৰো অভিযোগ আনিছে। নিজে মানে হাজাৰ হাজাৰ মানুহৰ ওচৰত তেওঁ কথা দিছিলে, মই এইটো সাকচেছ হ'লে এইটো কামটো কৰি দিম, ৰাইজ চিন্তা কৰিব নালাগে। কিন্তু তেওঁ কৰি দিয়াটো দূৰৰে কথা, এদিনো আহি ৰাইজৰ মাজত অসুবিধা হ'ল, মই দিব নোৱাৰিলোঁ, এইখিনিও আহি তেওঁ এদিনো মানে ৰাইজৰ মাজত নক'লে। মঙলদৈ লোকসভা তথা প্ৰস্তাৱিত দৰং লোকসভাত টিকট লাগে ৰমেন ডেকা। টিকট প্ৰত্যাশী ডেকাই সমষ্টিটোত সেয়ে ব্যাপক তৎপৰতা অব্যাহত ৰাখিছে। অৱশ্যে কৈছে সংঘাত নাই দিলীপ শইকীয়াৰে। আগন্তুক নিৰ্বাচনত মই টিকেট প্ৰত্যাশী কথাটো মই আগতে বহুবাৰ বাৰম্বাৰ কৈছোঁ, এইটো দলে চিন্তা কৰিব, দলে যি নিৰ্দেশ দিয়ে সেইমতে কাম কৰিব। নাই নাই, সংঘাত নাই। মঙলদৈৰ প্ৰাক্তন সাংসদ ৰমেন ডেকা যি বৈঠকত আছিল সেই বৈঠকত উপস্থিত থকা কাৰ্যকৰ্তাই বৰ্তমানৰ সাংসদৰ বিৰুদ্ধে মুকলিকৈ প্ৰকাশ কৰা বিষোদগাৰৰ পিছত হয়তো বুজাত বৰ অসুবিধা হোৱা নাই। মঙলদৈত চলা বঙহৰ বিৰুদ্ধে এই বঙহৰ যুঁজ হয়তো আহি থকা সময়ত দেখা যাব আন সমষ্টিটো। ওদালগুৰিৰ পৰা ৰিপুঞ্জ নাথৰ সহযোগত কেমেৰাত সঞ্জয় বৰাৰ সৈতে ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।